এতিয়া অগ্নিগড় প্ৰজেক্টটো স্যাংচন হল, অগ্নিগড়ৰ স্যাংচন হল, কন্ট্ৰেক্ট এৱাৰ্ড হল, সিহঁতে কাম কৰিব আহিছে। এইকেইটা দিন তাতে মানুহে ইমান বিক্ৰী কৰে, মই এই ফেব্ৰুৱাৰী এক তাৰিখৰ পৰা আৰম্ভ কৰিব কৈছোঁ। এতিয়া মহাভৈৰৱ মন্দিৰত গাখীৰ উৎপাদনটো বন্ধ কৰিলে নে? এতিয়া অগ্নিগড় প্ৰজেক্টটো স্যাংচন হল, অগ্নিগড়ৰ স্যাংচন হল, কন্ট্ৰেক্ট এৱাৰ্ড হল, সিহঁতে কাম কৰিব আহিছে। এইকেইটা দিন তাতে মানুহে ইমান বিক্ৰী কৰে, মই এই ফেব্ৰুৱাৰী এক তাৰিখৰ পৰা আৰম্ভ কৰিব কৈছোঁ। এতিয়া মহাভৈৰৱ মন্দিৰত গাখীৰ উৎপাদনটো বন্ধ কৰিলে নে? এতিয়া অগ্নিগড় প্ৰজেক্টটো স্যাংচন হল, অগ্নিগড়ৰ স্যাংচন হল, কন্ট্ৰেক্ট এৱাৰ্ড হল, সিহঁতে কাম কৰিব আহিছে। এইকেইটা দিন তাতে মানুহে ইমান বিক্ৰী কৰে, মই এই ফেব্ৰুৱাৰী এক তাৰিখৰ পৰা আৰম্ভ কৰিব কৈছোঁ। এতিয়া মহাভৈৰৱ মন্দিৰত গাখীৰ উৎপাদনটো বন্ধ কৰিলে নে? এতিয়া অগ্নিগড় প্ৰজেক্টটো স্যাংচন হল, অগ্নিগড়ৰ স্যাংচন হল, কন্ট্ৰেক্ট এৱাৰ্ড হল, সিহঁতে কাম কৰিব আহিছে। এইকেইটা দিন তাতে মানুহে ইমান বিক্ৰী কৰে, মই এই ফেব্ৰুৱাৰী এক তাৰিখৰ পৰা আৰম্ভ কৰিব কৈছোঁ। এতিয়া মহাভৈৰৱ মন্দিৰত গাখীৰ উৎপাদনটো বন্ধ কৰিলে নে?